আপনারা দেখছেন বাস্তব উপস্থাপন আমি রাজীব গুণোৎসব কাছাড় জেলায় উপস্থিত রাজ্যের শিক্ষামন্ত্রী ডক্টর রনুজ পেগু শিলচরের ঐতিহ্যমন্ডিত নার্সিং হায়ার স্কুলে উপস্থিত হয়ে প্রাত সভায় অংশগ্রহণ করেন রাজ্যের মন্ত্রী ডক্টর রনুজ পেগু ছাত্রছাত্রীদের সহিত কথা বলেন শিক্ষামন্ত্রী কোজ নেন গুণ উৎসবের বিদ্যালয় পরিদর্শন শেষে সংবাদ মাধ্যমের সহিত কথা বলতে গিয়ে মন্ত্রী বলেন নার্সিং হায়ার সেকেন্ডারি স্কুল বরাক উপত্যকার এখন অন্যতম পুরনো স্কুল গতিকে এই স্কুলখনত এটা নতুন ভৱন বনোৱা চৰকাৰে ইতিমধ্যে পৰিকল্পনা কৰিছে আৰু শ্বিলচৰ কেবিনেটতো ইয়াৰ সিদ্ধান্ত হৈছিলে ইতিমধ্যে আঁচনিটো প্ৰায় চাৰে সাত কোটি টকাত অনুমোদন জনাইছে অসম চৰকাৰে হয়তো টেণ্ডাৰ ইতিমধ্যে আমি পি ডব্লিউ ডিক ইয়াৰ দায়িত্ব দিছোঁ নিৰ্মাণ কৰাৰ কাৰণে গতিকে কোন স্থানত নিৰ্মাণ হ'ব কেনেকৈ হ'ব সেইটো মই আজি ছাইটটো পৰিদৰ্শন কৰোঁ একেলগতে আজি গুণোৎসৱ আৰম্ভ হৈছে এইটো আমাৰ থাৰ্ড ফেজ আৰু মানে লাষ্ট ফেজ এই লাষ্ট ফেজত প্ৰায় দহ লাখ ছাত্ৰ ছাত্ৰীৰ গুণোৎসৱৰ মূল্যায়ন হ'ব তাৰ কাৰণে মই নাৰ্ছিং স্কুলতো আজি প্ৰাতসভা মই দৰ্শন কৰিলোঁ আৰু মই শুভেচ্ছা জনাইছোঁ আৰু এইবাৰ গুণোৎসৱত আমি অলপ ইউনিফৰ্মৰ কোৱালিটীৰ ওপৰত জোৰ দিছোঁ কাৰণ ইউনিফৰ্মৰ পইচা বিদ্যালয়ক দিয়া যায় গতিকে যিটো স্পেচিফিকেশ্যন দিয়া যায় সেইটোৰ ভিতৰতে যাতে তেওঁলোকে ইউনিফৰ্মসমূহ ক্ৰয় কৰে আৰু ইউনিফৰ্মৰ লেন ৰেণ্ডম লেবৰেটৰী টেষ্ট হ'ব মেটেৰিয়েলটোৰ নিশ্চিতভাৱে কাৰণ এইটো দেখা যায় তেওঁলোকে যদি অলপ প্ৰচেষ্টা চলায় যে ৰিটেইল প্ৰাইচৰ লগত যদি আপুনি মিলাব যে নিমিলে কিন্তু আমিতো এটা কণী আমি ৰিটেইলত নিকিনো আমি হোলছেলত কিনিব লাগে আৰু হোলচেলত কিনিলে আমি চৰকাৰে যি প্ৰাইচ দিছে সেই প্ৰাইচৰ ভিতৰত হৈ যায় আৰু ইয়াত কুকিঙৰ খৰচটো বেলেগে দিয়া যায় মেটেৰিয়েল কষ্ট বেলেগে দিয়া যায় চাউল চৰকাৰৰ তৰফৰ পৰা এফ চি আই চাউল চাউলটোত যোগান ধৰে গতিকে সামগ্ৰিকভাৱে এছ এম ডি চি এই সম্পৰ্কে সিদ্ধান্ত ল'ব লাগে সকলো স্কুলে এইধৰণে চলাই আছে ভালকৈ চব টেলি ক্লাছৰুম দিয়া হৈছে স্মাৰ্ট ক্লাছৰুম দিয়া হৈছে আৰু বিশেষকৈ কেতিয়াবা কোনো বিষয়ত শিক্ষক উপস্থিত থাকিব নোৱাৰিলে এপচেণ্ট থাকিলে বা টিচাৰৰ শ্বৰ্টেজ থাকিলে আমাৰ এই টেলি এডুকেশ্যন বা স্মাৰ্ট ক্লাছৰুমৰ পৰা তেওঁলোকে যাতে ছাত্ৰ ছাত্ৰী উপকৃত হয় ইয়াৰে যিটো টেলি এডুকেশ্যনৰ ক্লাছৰুম এইটো খুব সৰু আমাৰ মিনিমাম ফৰ্টি ষ্টুডেণ্ট বহিব পৰা এটা টেলি ক্লাছৰুম স্মাৰ্ট ক্লাছৰুম হ'লে আমাৰ সুবিধা হয় স্মাৰ্ট ক্লাছৰুমত আমি ৰেকৰ্ডেড ক্লাছ লওঁ কিন্তু টেলি এডুকেশ্যনত লাইভ ক্লাছ হয় আমাৰ ষ্টুডিঅ'ৰ পৰা লাইভ ক্লাছ হয়